ফুড ব্লগ বিলাক যে ইমান বেছি চলে যে হিহতি খাই আৰু ভিডিও দিয়ে, খাই আৰু ইনকাম কৰে। গুড ইভিনিং এভৰিওৱান, কি খবৰ? আশা কৰোঁ সকলো ভালে আছে। আজি ষ্টাৰ্ট কৰিছোঁ এটা সম্পূৰ্ণ ইউনিক ভিডিঅ', যিটো মই মোৰ চেনেলত খুব কম দিওঁ, বুলি নহয় অকল এটা দিছোঁ তাৰ আগতে, মানে আজি চেলেঞ্জ ভিডিঅ' ষ্টাৰ্ট কৰোঁ বুলি ভাবিছোঁ। আৰু চেলেঞ্জটো এলা পেচা চেলেঞ্জ নহয়, আমাৰ বৈষ্ণৱৰ ৰিকুৱেষ্টত বৈষ্ণৱে মানে ৰাতিপুৱাৰ পৰা এটা একদম উৎপাত কৰি আছে, স্পাইচি নুডলছ খাই, স্পাইচি নুডলছ খাই। কালি মানে এফালে দোকান এখনলৈ গৈছিলে, তাতে দেখি আহিলে, তাৰপিছতে ক'লে বোলে স্পাইচি নুডলটো পুৰিব নহয়, এনেকৈ ক'লে। সি জানে পুৰিব বুলি, তথাপি মানে স্পাইচি নুডল ৰাতিপুৱাৰ পৰা কৈ আছে, এনেকুৱা হ'ল, তেনেকুৱা হ'ল, তেনেকুৱা হ'ল, মুঠতে লাগে মুঠতে স্পাইচি। সেইকাৰণে আনিছোঁ। তাৰ কাৰণে মেগীও আছে আমাৰ ঘৰতে, যদি মানে খাব নোৱাৰে মেগী অকণমান দি দিম বুলি ভাবিছোঁ। আমাৰ কাৰণে স্পাইচি নুডলটো আনিলোঁ, আপোনালোকক দেখাওঁ, কিন্তু নাজানো কি হয়, চবৰ কাৰণে হয়নে নহয়, কিন্তু দামটো যিটো চাওক চাওক। আৰু এইটো হৈছে ভয়ানক স্পাইচি নুডলছ, দামটো হৈছে 190 লৈছে আমাৰ পৰা, নাজানো মই MRP টো দেখি নাপালে, কিন্তু কেনেকৈ বনাব লাগে কি কথা, এনেকৈ ধুনীয়াকৈ দিয়া আছে। খুলি দেখিছোঁ ইয়াতে দুটা পেকেট, মছলাৰ পেকেট পোৱা যায়, হোৱাইট কালাৰটো আগেই দিয়ে, তাৰ পাছতে ইটো দিয়ে, ৰেড কালাৰটো পাছত দিয়ে। প্ৰথমতে আমি হোৱাইট কালাৰটো দি দিম, হোৱাইট কালাৰটো দিয়াৰ পিছত একেবাৰে উতলা গৰম পানী এই টেমাটোৰ ভিতৰত দি দিম। দেখাত লাগিছে একেবাৰে অকণমানি হৈ যাব, আমি কোনেনো খাম, চেলেঞ্জ ভিডিঅ' হ'বনে নহয় এনেকুৱা লাগিছিলে, কিন্তু পাছতহে আচল কথাটো ওলাইছে। এতিয়া পানী দিয়াৰ পাছত এখন ঢাকনিৰে আৰু তাৰ ওপৰত এখন কাঁহীৰে ধুনীয়াকৈ 4 মিনিটৰ কাৰণে ঢাকি থৈছোঁ, আৰু 4 মিনিটৰ পাছত দেখা যাব। 4 মিনিটৰ পাছত লগ পাম, নাজানো আমাৰ বৈষ্ণৱে খাব পায় নে, তাৰহে উৎপাতটো বেছি হৈছে, কিন্তু কি হয় আৰু, আপোনালোকক কৈ আছো বাৰু। ষ্টিকডাল, ষ্টিকডাল নাই নহয়, কাটা চামুচে খাব লাগিব, এয়া ষ্টিকলে মন নহয়। তোমাৰ ইমান যে কেলৈ মন হৈ আছে স্পাইচি নুডলছ খাবলৈ, আৰু মই বৈষ্ণৱৰ চুলি কাটা, চুলি কাটা, চাওক চাওক, চুলি কাটা দেখাই দিছোঁ, আৰু মই বৈষ্ণৱৰ নতুন দেখোঁ, কিনি ল'ৰাটো, সেইকাৰণে নতুন লুক এটা দি দিছোঁ। তাৰপিছতে এফালে ভণ্টি, আমাৰ জানমণিৰ যে কেছ এটা হ'ল গম পাইছে দেই, এতিয়া ৰুমলৈ গৈ আছোঁ, ৰ'ব বস্তুটো দেখাম। মানে আপোনালোকে জানেই আমাৰ জানমণিৰ বহুত দিনৰ পৰা এটা এক্সিডেণ্ট এটা হৈছিলে, স্কুটিত দুখ পালে, তাৰপিছত ঘা দুখ নোহোকোৱা হ'ল, নোহোকোৱা হ'ল, নোহোকোৱা হ'ল, আজি ফাইনেলি অকণমানিকৈ অপাৰেশ্যন এটা কৰা হ'ল, আৰু বাকী আছেগৈ তাইকে, সেইকাৰণে অকণমান দেখাইছোঁ, উঠিব পাৰি পিনে, ওপৰৰ পোজখিনি আঁতৰাই দিলে। ডক্তৰৰ ওচৰলৈ যোৱা হৈছিলে আমাৰ ভণ্টি, ভণ্টিৰ মানে মূৰ ঘূৰাই আছিলে, তাৰপাছত ডক্তৰৰ ওচৰত গৈ তাই মানে হেৰি কৰিলে, টনিক চনিক ল'লে আৰু প্ৰেচাৰ চেচাৰ জোখালে মেলিলে, তাৰপিছত এই আকৌ দেখালে এইডোখৰ বোলে চাই দিয়ক এনেকৈ ক'লে, তাৰপিছতে এইহে প্ৰব্লেমটো বেছি হ'লগৈ, ক'লে মানে এনেকৈতো নহ'ব, শুকাব, উঠিব, শুকাব, মানে এইটো গোটেই বস্তুটো মানে উঘালি অনাটো বেছি ভাল বুলি ক'লে, কিন্তু নোৱাৰিলোঁ মই সহ্য কৰিব, মানে মেইন মাৰি লোৱা বেজীটো নাই দিয়া নেকি, যে নৰ্মেল বেজী দি লৈছে অকণমান অকণমান, কিন্তু পোষ্টখিনি চেপি চব উলিয়ালে, মেইনটো মানে অকণমান দিন লাগিব, পিছত গম পাই থাকিব এই ভিডিঅ'ত। আৰু সেয়া আৰু, মই আজি কি কৈ কি ভাই পাইছোঁ আৰু, আরে কেনা ক্যা চাহতে হো, চ্যালেঞ্জ ভিডিও স্টার্ট করি ভাই, কো কথা কই আছো রাজা, মু আজি চ্যালেঞ্জ তো হদে কো গয়া না পা, মু খাবলে ইতিয়া যাও, হলে নি 5 মিনিট হলো পাই, ও ছেলে কিলে হে হুইছেন না পোয়া, হুইছেন না পোয়া, তসা কেনা পোয়া না পোয়া, চাও সখু কি দা, ইতিয়া 5 মিনিট হৈ গল, ইয়া ইয়া স্পাইসিটো দিব লাগিব না, অকমান দি দিও এই প্যাকেটটো, ও ইমান নিদিবা আকৌ, ও ইমান নোৱাৰে নহয় খাবলৈ, উপায় নাই, অকণমান কাঢ়ি থ'ব লাগিব ল'ৰাটোৰ কাৰণে, ইমানখিনি খাই দিলে চেচে আৰু, মই কৈছোঁ নহয় অকণমান কাঢ়ি থৈ আমাৰ কাৰণে পূৰা গোটেইখিনি দি দিম। অঁ হয় নাই, প্ৰথমবাৰ বনালে আৰু অলপ প্ৰব্লেম হয়েই, এইটো আৰু এটা মিষ্টেক হৈছিলে, এই গোটেই পানীখিনি একচুৱেলি পেলাই দিব লাগিব, যিখিনি গৰম পানীত এইখিনি কোমলোৱা হৈছিলে, এই পেলাই দিয়াৰ পাছতে, নহ'লে এইখিনি যদি খাই দিয়ে প্ৰব্লেমহে হ'ব চাগে। এতিয়া অলপমান নুডলছ বৈষ্ণৱৰ কাৰণে কম স্পাইচি কৰি ৰাখি দি বাকীখিনিত আমি গোটেইখিনি একদম ঢালি দিম, আৰু গোটেইখিনি যিমান আছে সিমান এই মিশ্ৰণখিনি ঢালি দিম ৰেড কালাৰৰ, যাতে মানে চেলেঞ্জটো ছাকচেছফুল হয়, অলপমান জ্বলা হ'লেতো নহ'ব, সকলোৱে খাব লাগিব, আৰু কম কমকৈ খাব লাগিব, সেইটো
সেইটোৱে কথা মানে মেইন কথা। আৰু ফাইনেলি আমাৰ স্পাইচি নুডল ৰেডি হৈ গৈছে, এতিয়া খোৱাত বহু। তো এতিয়া ফাইনেলি ষ্টাৰ্ট কৰিব লৈছিলোঁ নুডলছ মানে স্পাইচি নুডলছ চেলেঞ্জ। কিন্তু চেলেঞ্জ মানে যিমান কণ কণ চাওক, আপোনালোকে ভাবিব এইকণে চেলেঞ্জ কৰিবনে এনেকৈ বুলি ভাবিব পাৰে, কিন্তু এনেকুৱা জ্বলা আৰু এইটো স্পাইচি নুডলে মুখৰ আগতে খালী গিলাচ খালীটো উলিয়াই থৈছোঁ। আৰু আমাৰ বৈষ্ণৱক জ্বলা কমকৈ দিছোঁ, একদম কমকৈ দিছোঁ, যিটো সি খাব নোৱাৰে মানে এনেকুৱা জ্বলা। জ্বলাৰ ক্ষেত্ৰত কিছু নুডলছটোৱে কাম কৰিছে, এনেই স্পাইচি বুলি নকয়। চ' ষ্টাৰ্ট কৰোঁ, এতিয়া কেনেকুৱা হয় ৰিভিউটো দেখাই যাম আপোনালোকক। কিমান স্পীডত খা নহয় মানে, খাব লাগিব মানে, এইখিনি গোটেইখিনি কমপ্লিট কৰাটোৱে মেইন কথা মানে। শ্ল' অঁ খালী শ্ল' বোলে, ওৱান ওৱান টু থ্ৰী। অ' বিদ্যা বেলেগ জ্বলা ন, দীঘলটো চাওক না, দীঘলটো চাওক। পানী বেছি ইমান নাখায়, পানী ৰেডি কৰি ৰাখিছে এইডাল নুডলছ। বহুত দীঘল আকৌ ন এইডাল, পানী নাখাবি আকৌ, থ পানী নাখাবি, এইটো যাব অকল বৈষ্ণৱৰ কাৰণে আনিছোঁ। ৰৈ দিলে মানে জ্বলাটো পুৰা লাগিছে। এই চাইডবোৰ পিঠাই পুৰিছেও পুৰিছে নে নহয়, সঁচা কথা ক'বলৈ গ'লে যে মই স্পাইচি বহুত, আপোনালোকে জানে চাগে, সাংঘাতিক স্পাইচি খাব পাৰোঁ। ত' বহুত জ্বলা খাব পাৰোঁ মানে, জ্বলাই মোক নুপুৰে। কিন্তু আজি মই বহুত জ্বলা পাইছোঁ, বহুত জ্বলা পাইছোঁ। জিকিলে নহ'ব নহয়, লাহে লাহে অ' ভণ্টিয়ে খাই শেষ কৰিলি যে। মোৰ আছে আছে বুলি নহয়, মই খাব পাৰোঁ, কিন্তু মই একদম লোভটো উঠাই এটা খাইছোঁ। স্পাইচিৰ লগতে বেলেগ টেষ্টিও, 200 টকা উচুল কৰিব লাগিব, বেলেগ টেষ্টি আকৌ ন, টেষ্টি হয়। উঠটো চাগে ৰঙা পৰি গৈছে, অকণো পুৰা নাই তাক, মানে অকমান অকমান পুৰিছে, যিটো একদম একদম লাইট আৰু মানে, আমাৰ গোটেইখিনি মছলা দিয়া হৈছে। জিকিলে বাবা বৈষ্ণৱ, জিকিলে বৈষ্ণৱ, জিকিলে দেখি থাকে। হাঁহিক দেখি আছিলে, হাঁহিয়ে বহুত দিনতে কৈছিলে মানে স্পাইচি নুডলছ চেলেঞ্জ মাকৰ লগত, ইয়াৰ মানে সেই তেতিয়া পৰা মন থাকিলে নেকি, আজি মানে গান গাই গান গোৱাদি গাই আছে ৰাতিপুৱা। কৈছোঁ আৰু কি কৰিবা, সঁচা কথা ক'বলৈ গ'লে যে স্পাইচি খোৱাৰ যে মোৰ যিটো চখ, এনেকুৱা স্পাইচি মই কৈ থাকোঁ সদায়, এনেকুৱা স্পাইচি খাব মন গৈছে একদম জীৱনত, আজি একদম ফুলফিল হোৱা নিচিনা লাগিছে। আকৌ আনিম দেই, শুনিছানে আমাৰ এওঁ খাই কেনেকুৱা অৱস্থা হৈছে, মা ঘাম চাওক খাই মেলি, একদম কেমেৰা আঁৰৰ মানুহ, চকু চাওক, খাব লাগিব ৰবা। বৈষ্ণৱ মোলৈ পানী এগিলাচ লৈ আহা, অঁ বৈষ্ণৱ মোলৈ পানী এগিলাচ লৈ আহা পটাপট, বহুত পইচা বহুত পইচা, আনা পইচা পইচা পাবি, আহা পটাপট, টম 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 পটাপট, আহা পটাপট আহা, উমা ৰবা, বেলেগ গম বেলেগ পইচাও পাবি, মুখখন ধুলে ভাল হ'ব জান, বৰফ এডোখৰলৈ আহা মোৰ কাৰণে, বৰফ এডোখৰলৈ আহা যান, অবে বেলেগ পইচা। কেতিয়াবা কেতিয়াবা এনেকৈ মানে অকণমান পৰীক্ষা ল'ব লাগে, কয় নকয়, পাছত বুঢ়া হ'লে আমাক চাব নে নাচাব, বেবী বহুত পইচা বেবী, বৰফ এডোখৰলৈ আহা,
তোমাক লগাই দিওঁ দিয়া, নাকটো চাওঁ পানী ওলাই গৈছেগৈ তোমাক। ইমান পৰিলেও মা উত্তু বেছি পৰিছে চাইডত। মই মানে লাহে লাহে লেকচাৰ মাৰি মাৰি খাইছিলোঁ যে অঁ জানমণি মাহীৰ ওচৰলৈ লৈ যাওঁ। দেখিছে ল'ৰাৰ কেয়াৰ কেনেকুৱা, আৰু প্ৰতিটো ল'ৰা ছোৱালীয়ে আচলতে মাক দেউতাকক লৈ যে আমি যেনেকুৱা চেঞ্চিটিভ যে ল'ৰা ছোৱালীবিলাকো তেনেকুৱা মানে বহুত বেছি মানে কেয়াৰিং হয় সঁচাকৈ। আমি সিহঁতক যেনেকৈ কেয়াৰ কৰোঁ, আমাৰ বৈষ্ণৱৰ এটা কমন ডাইলগ আছে না, অঁ মা মোক যে তুমি জ্বৰ উঠিলে কেলেই ইমান খেয়াল ৰাখা খেয়াল ৰাখা, কোনোদিন নকওঁ মোবাইলত চাই চাই সেইবিলাক শব্দ শিকিছে। এতিয়া জানমণিৰ লগত একেৰাহে লাগি থাকে, আজি গা চা বেয়া হৈছে যে বৰফ লগাই দিছে একদম, আৰু আজি একদম অকণমানি ভিডিঅ'টো বৈষ্ণৱে মানে কৈ আছিলে বিশেষকৈ, হয় নাই, একদম স্পাইচি নুডলছ চেলেঞ্জ স্পাইচি নুডলছ চেলেঞ্জ, অঁ খাই দিওঁ। সেইকাৰণে আজি অকণমানি ভিডিঅ' এটা বনাই দিলোঁ জাষ্ট ফৰ এণ্টাৰটেইনমেণ্ট। আৰু এটা কথা দেই, যিবিলাক যে ফুড ব্লগবিলাক যে ইমান বেছি চলে যে সিহঁতি খাই আৰু ভিডিঅ' দিয়ে, খাই আৰু ইনকাম কৰে, মানে কি জানেনে, সেই খোৱাটোত যে মানুহৰ সেই খোৱাৰ প্ৰতি যিটো হাবিয়াস মানে খাবলৈ মন যোৱাটো যে, আপোনালোকে চাবচোন বা যিকোনো এটা বস্তু যিকোনো এটা ভিডিঅ' যদি আপুনি একদম একান্ত মানে খোৱাৰ ভিডিঅ'টো যদি একেৰাহে চাই থাকে, আমুকে একদম যিটো আৱাজ কৰে কাচুক কাচুক কাচুককৈ একদম, চাইনিজ কেইটামান চেনেল মই আগতে খুব চাওঁ দেই, বহুত দিন চাবলৈ সময় নাই পোৱা, তেনেকৈ মানে যিটো আৱাজ কৰে যে সেই আৱাজটোত মানে যিটো মানে খাবলৈ মন, মোৰো খাবলৈ মন যায়, মানে পিছদিনা চাব পিছদিনা আমাৰো খাবলৈ মন যায় নুডলছ, এনেকুৱা এটা মানে হেৰি আহি যায়, টেণ্ডেঞ্চি বুলি ক'ম নে কি বুলি ক'ম জানো, মানে খাবলৈ মন যায় একচুৱেলি। মানে যিকোনো খাদ্য খাবৰ কাৰণে এতিয়া ভাতৰ চেলেঞ্জ যে কৰে আচলতে, যি ভাত খাবৰ কাৰণে মানুহক মানে বেছি উৎসাহ যোগোৱা নিচিনা হয় মানে খোৱাৰ প্ৰতি, আৰু খাদ্যটো মেইন ন আমাৰ স্বাস্থ্যটো ভালে ৰাখিবলৈ, ইচ্ছা শক্তিটো মানে জগাই তোলে বুলি ক'ব লাগিব এনেকুৱা ধৰণৰ চেলেঞ্জ ভিডিঅ'বিলাকে। অবভিয়াছলি এই স্পাইচি নুডলছটো এনেকুৱা কোনো হেল্ডি বস্তু নহয়, জাষ্ট ফৰ এণ্টাৰটেইনমেণ্ট, আৰু কেতিয়াবা আমাৰ মনে যিটো বিচাৰে সেইটো খাব লাগে অকণমান অকণমান পৰিমাণে, মই ভাবোঁ আৰু সেইটো কথা। অ' আজি এই চেলেঞ্জ ভিডিঅ'টো ইমানেই, হয়নি, গাই দিয়াচোন ধুনীয়াকে। Sota bim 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 sota bim sota bim eti kangiri choma chai chin bim bim hehodi ekam bimot lagise bar, okay bye bye godia bye bye।